Welcome to my channel Aspia's tutorial. My dear students, today I am going to explain the poem Keeping Quiet, composed by Pablo Neruda. In the present poem, the poet gives emphasis on the necessity of quiet introspection and creating a feeling of unity, mutual understanding, and brotherhood among human beings. In the first part of the poem, the poet appeals us to keep quiet for a few seconds and urges us and requests us to refrain from all activities. It will be an exotic moment, according to the poet, when we keep silent for a few seconds. The poet believes that the moment will be exotic. When the poet advocates total silence, in that moment of silence, the fishermen would not harm the whales, and the man gathering salt would look at his hurt hands. By this line, the poet wants to focus us that it is human being, it is man who always tries to exploit nature. Actually, the fishermen here symbolize man's indiscriminate exploitation of nature for his vested interest. The poet is of the opinion that in that proposed silence, warmongers, that means the people who loves war, distract from their path and will come for war, for peace, brotherhood and unity. Wars, whether nuclear wars or biological war or green war, it gives nothing but destruction. My dear students, here green wars refers to any activity against nature or environment. Of course, the poet asks us not to confuse with the word silence to inactivity or death. In fact, by silence, he doesn't mean inactive or dead. He means mental involvement as well as physical. The poet opines that if we are not so single-minded to attain our goal without introspection, perhaps a great relief or silence will bless us to understand the value of life. Finally, in the last part, the poet says, the poet invokes the symbol of the art to say that there can be life under apparent stillness. Though apparently it seems dead, the art looks very dead and dull, but under the dead exterior, innumerable lives teem with joy and happiness. Satosati Hakol, E Poyantut, Poyat Pablo Nerudai, আমাক কিছু সময় মৌনতা অবলম্বন কৰিবলৈ কৈছে আৰু কৈছে সেই মৌনতা অবলম্বন কৰাৰ সেই সময়খিনি এটা খুব আপুৰুগীয়া সময় হ'ব, এটা অসাধাৰণ মুহূৰ্ত হ'ব য'ত কোনো হুলস্থুল নাথাকিব, আৰু সেই অলপ সময়ৰ মৌনতাৰ সময়ে আমাক একতা ভাতৃত্ববোধেৰে বান্ধি ৰাখিব। ইয়াত তেওঁ মাছমৰীয়াৰ কথা কৈছে যে সেই অলপ সময় তেওঁ যিটো সময় মৌনতা অৱলম্বন কৰিবলৈ কৈছে সেই সময়টোত মাছমৰীয়াসকলে আৰু মাছ নামাৰিব, তিমি মাছক আক্ৰমণ নকৰিব, চিকাৰ নকৰিব, আৰু নিমখ কঢ়োৱা মানুহখিনিয়েও নিমখ কঢ়োৱা কামৰ পৰা বিৰত থাকিব। ইয়াৰ জৰিয়তে তেওঁ আচলতে মাছমৰীয়া তেওঁ এটা চিম্বল হিচাপে ইউজ কৰিছে আৰু ক'ব খুজিছে যে মানুহে পৃথিৱীত অহৰহভাৱে পৃথিৱীখনক ধ্বংস কৰা কামত লাগি আছে, আৰু ধ্বংস এই আচলতে এই গোটেই পয়েমটো প্ৰকৃতিৰ ৰক্ষা কৰাৰ এটা পয়েম, প্ৰকৃতিক ৰক্ষা কৰাৰ, প্ৰকৃতিখনক যাতে আমি আমাৰ কামৰ পৰা ৰক্ষা কৰিব পাৰোঁ তাৰ কাৰণে এপিল কৰি পয়েটে কবিতাটো লিখিছে। যিসকল মানুহে যুদ্ধ বিচাৰে, অহৰহ যুদ্ধৰ কামত লাগি থকা মানুহখিনিয়েও এই নিৰৱতাৰ সময়ত তেওঁলোকে যুদ্ধ কামৰ পৰা আঁতৰি আহিব আৰু তেওঁলোকে এনেকুৱা শান্তি বিচাৰি পাব সেই সময়খিনিত, কাৰণ তেওঁলোকে জানে, তেওঁলোকে অনুভৱ কৰিব তেওঁলোকে যিখন যুদ্ধৰ কাৰণে চেষ্টা কৰি আছে সেই যুদ্ধত বিজয়ী হ'লেও পাছত
সেই যুদ্ধৰ জিকাৰ যিটো এনজয়মেণ্টটো তেওঁলোকে আনকি কৰিব নোৱাৰিব, কাৰণ দেৰ উইল বি ন' ছাৰ্ভাইভাৰ টু এনজয় দ্য ভিক্ট্ৰি অফ দ্য ৱাৰ। তাৰপিছত পয়েটে ইয়াত আকৌ আমাক ডাঙৰ এটা অনুৰোধ কৰিছে, আমি যাতে নিৰৱতাৰ লগত নিষ্ক্ৰিয়তাটো ভুল নকৰোঁ, কাৰণ পয়েটে আমাক নীৰৱ হ'বলৈ কৈছে, আমাক ইন্ট্ৰস্পেক্ট কৰিব কৈছে, মানে অৱলোকন কৰিবলৈ কৈছে, কিন্তু অৱলোকন কৰিবলৈ কৈ আমাক নিষ্ক্ৰিয় হ'বলৈ কোৱা নাই, কাৰণ অৱলোকনৰ মুহূৰ্তত বহুতো কাম মেণ্টেলি হৈ থাকে, মানসিকভাৱে আমি বহুত কামত ইনভল্ভ হৈ থাকোঁ। আমি যেতিয়া নিৰৱতা অৱলম্বন কৰিম, সেই নিৰৱতাৰ মুহূৰ্তটোৱে আমাক সকলো কথা পাহৰাই আমি কি কৰিছোঁ, কিয় কৰিছোঁ এই কথাটোৰ উত্তৰ দিয়ে, আৰু তেতিয়া আমি সকলো বেলেগ ভুল পথৰ পৰা আঁতৰি শুদ্ধ পথত আগবাঢ়ি যাওঁ আৰু গোটেই পৃথিৱীখনে একতাৰ দোলেৰে বান্ধি ৰাখোঁ। শেষৰ ফালে পয়েটে এটা উদাহৰণ দিছে যে আমি পৃথিৱীখনৰ উদাহৰণকে ল'ব পাৰোঁ, যে যদিও দেখাত মৌন যেন লাগিলেও সেই মৌনতাৰ মুহূৰ্তবোৰ যদিও একেবাৰে ডাল যেন লাগে, একো নথকা যেন লাগে, কিন্তু মৌনতাৰ সময়খিনি আমাক বহুত কিবা কিবি দিব পাৰে। যেনেকৈ পৃথিৱীখন দেখাত ওপৰৰ পৰা একেবাৰে নীৰস যেন লাগে, কিন্তু আমি সেই পৃথিৱীখনত ভালকৈ উপলব্ধি কৰিলে তাতেই বহুতো জীৱন লুকাই আছে। পয়েটে বাৰে বাৰে আমাক অনুৰোধ কৰিছে যে সকলো হিংসা পৰিহাৰ কৰিবলৈ, যুদ্ধৰ পৰা আঁতৰি আহি, সকলো নিজে কৰা কামৰ পৰা অলপ সময়ৰ কাৰণে আঁতৰি আহি আমাক অৱলোকন কৰিবলৈ কৈছে, যাতে থ্ৰু কোৱাইট ইন্ট্ৰস্পেকশ্যন উই কেন আণ্ডাৰষ্টেণ্ড দ্য ভেলু অফ লাইফ, বিকজ ইন দিচ চিখৰি এণ্ড ৰাছ এণ্ড ডিন অফ ডে টু ডে লাইফ উই ফৰগেট টু এনজয় লাইফ ইন ইটছ ৰিয়েল চেন্স, দেট ইজ দ্য মটো অফ দ্য পয়েম, দেট ইজ দ্য চেণ্ট্ৰেল আইডিয়া, এণ্ড দ্য পয়েম ইজ ন' ডাউট বেচিকেলি to save environment. That's all for today, students. Keep watching. Thank you. The link of the other explanation of other chapters is given in the above I button.